আজি আপোনালোকে মোৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব, যিসকল ছাত্ৰীয়ে অইল হস্পিটেলৰ আণ্ডাৰত মানে GNM এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন দিছিল আৰু GNM এণ্ট্ৰেঞ্চ ইতিমধ্যে ৰিজাল্ট ঘোষণা কৰিছে, মানে কোনে কোনে পাছ কৰিছে সেয়াও আপোনালোকে চাব পাৰিছে। আৰু এতিয়া আহিছে ছাত্ৰীসকলৰ বাবে ছিলেকশ্যন লিষ্ট, মানে মেৰিট লিষ্ট। ইয়াতে মেৰিট লিষ্ট আহিছে আৰু মেৰিট লিষ্টত 30 ছাত্ৰীৰ নাম আহিছে আৰু এই 30 ছাত্ৰীয়ে পাব এডমিশ্যন। আৰু ইয়াতে কোনে কোনে পাব এডমিশ্যন আৰু কাৰ কাৰ নাম আহিছে সেই সকলো বিষয়ে ইয়াতে আপোনালোকক মই আজি ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। এইটো এটা অফিচিয়েল নটিফিকেশ্যন হয়, সো আপোনালোকে মোৰ এই ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আৰু এই নটিফিকেশ্যনটো ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত নাই, গতিকে আপোনালোকে এই ভিডিঅ'টো যে দেখা পাই আছে আপোনালোকে ইয়াৰ পৰাই চাব পাৰিব। আপোনালোকে তো গুৰুত্ব সহকাৰে চাই লওক কাৰ কাৰ নাম আহিছে আৰু কাৰ কাৰ নাম অহা নাই আৰু কোনে কোনে পাব এই এডমিশ্যন কোৰ্চটোৰ কাৰণে। দ্য লিষ্ট অফ ছিলেক্টেড কেণ্ডিডেট ফৰ এডমিশ্যন ইন GNM কোৰ্চ ছেশ্যন 2019-20 ইন দি স্কুল অফ নাৰ্ছিং অইল ইণ্ডিয়া হস্পিটেল দুলিয়াজান। আৰু এই নটিফিকেশ্যনটো দিছে 25 ছেপ্টেম্বৰ 2019। আৰু ইয়াতে কোনকেইটা ছাত্ৰীৰ নাম আহিছে আৰু ৰোল নাম্বাৰ কিমান এটা আপোনালোকে কেনেদৰে চাব, এটা চাব লাগিব ৰোল নাম্বাৰ, নেম এণ্ড কেটাগৰী। আপোনালোক নামো দি দিছে আপোনালোকৰ, গতিকে ছাত্ৰীসকলে নাম চাইও যাব পাৰিব মানে এডমিশ্যনৰ কাৰণে। ইয়াতে ৰোল নাম্বাৰ আৰু নামটো দি দিছে ছাত্ৰীসকলৰ বাবে। ইয়াতে কৈ দিছে যে অইলচ প্ৰডাকশ্যন এণ্ড এক্সপ্ল'ৰেশ্যন এৰিয়া, মানে অইল হস্পিটেলৰ এৰিয়াত যিখিনি ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰীসকলৰ বাবে দিছে। 15 ছাত্ৰীক ছিলেকশ্যন কৰিছে আৰু ৰেষ্ট অফ আসাম, তাৰপিছত হ'ল বাহিৰা ষ্টুডেণ্ট, মানে অসমৰ ষ্টুডেণ্ট, বাহিৰা অসমৰ ষ্টুডেণ্ট ইয়াতে 15 ছিলেকশ্যন কৰিছে। টোটেল 30 ছিট আছিলে আৰু এই 30 ছাত্ৰীক ইতিমধ্যে ছিলেকশ্যন কৰিছে এই GNM কোৰ্চৰ কাৰণে। সো আপোনালোকে ভালদৰে চাই ল'ব পাৰিব, ভিডিঅ'টো ষ্টপ কৰিও চাব পাৰিব ইয়াতে কাৰ কাৰ নাম আহিছে আৰু ৰোল নম্বৰ কিমান ইয়াতে মই আপোনালোকক দেখাই দিছোঁ। আপোনাৰ নাম আহিছে নেকি এই এডমিশ্যন নটিচত আপুনিও চাব পাৰিব। ইয়াতে টোটেল 30 ছাত্ৰীৰহে নাম আহিছে। ইয়াতে ছাত্ৰীসকলক দুটা এভাগত ভাগ কৰিছে, এটা হৈছে হস্পিটেল এৰিয়াৰ আৰু হস্পিটেল এৰিয়াৰ ভিতৰত থকা 15 ছাত্ৰীক ছিলেকশ্যন কৰিছে। আৰু তলত ইয়াতে কৈছে ৰেষ্ট অফ আসাম, ইয়াতে 15 ছাত্ৰীক ছিলেকশ্যন কৰিছে। ইয়াতে হৈছে অসমৰ বাহিৰত নহয়, অসমৰ ভিতৰতে থকা কিন্তু হস্পিটেল এৰিয়াৰ বাহিৰত থকা ছাত্ৰীসকলক ছিলেকশ্যন কৰিছে ইয়াতে 15, গতিকে আপোনালোকে ইয়াতে চাব পাৰিব নাম সহকাৰে। চ' বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব। যিজন ব্যক্তি আজি মোৰ এই চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেখেতক মই ৰিকুৱেষ্ট কৰিম আপোনালোকে প্ৰথমতে মোৰ এই চেনেলত ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন অন কৰি থৈ দিয়ক, যাতে মই আপলোড কৰা নতুন।